বঙাইগাঁওত ঈদৰ পাৰ্টি নামত ৰাষ্ট্ৰীয় পতাকাক চূড়ান্ত অপমান। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ টেঙনামাৰীত আটক কৰিলে দুই যুৱতীসহ ছয়জনক। ৰাষ্ট্ৰীয় পতাকাৰ ওপৰত ভোজৰ আয়োজন কৰা ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পাছতে আৰক্ষীয়ে আটক কৰে যুৱক যুৱতীকেইজনক। টুলপাৰ লগোৱা এখন ফটো ৰাষ্ট্ৰীয় পতাকাক অপমান। ঈদৰ প্ৰীতিভোজ কৰা হ'ল ৰাষ্ট্ৰীয় পতাকাৰ ওপৰত। মন কৰক এই ফটোখনলৈ। ফটোখনত স্পষ্টকৈ দেখা পোৱা গৈছে কেনেদৰে সন্মানীয় ৰাষ্ট্ৰীয় পতাকাৰ ওপৰত ঈদৰ প্ৰীতিভোজ অতি তৃপ্তিৰে উপভোগ কৰি আছে। এই ফটোখন ভাইৰেল হোৱাৰ পাছতে বঙাইগাঁৱত সৃষ্টি হৈছে চাঞ্চল্য। অৱশেষত আৰক্ষীয়ে ফটোখনত থকা আঠজনকৈ লোকৰ ছয়জনক আটক কৰিবলৈ সক্ষম হয় আৰু বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ আৰক্ষী চকীলৈ অনা হয়। আৰক্ষীয়ে কৰায়ত্ব কৰা দোষীসকলৰ মাজত এজন শিক্ষয়িত্ৰী বুলি জানিব পৰা গৈছে। পবিত্ৰ ঈদৰ দিনত এনেধৰণৰ কাৰ্যক একাংশই গৰিহণা দিছে। ৰাষ্ট্ৰীয় বজৰং দলৰ লগতে গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদ আৰু সচেতন ৰাইজে দোষীক উচিত শাস্তি বিহিবলৈ আৰক্ষীক দাবী জনায়। যোৱাকালি ঈদৰ দিনাখন অভয়াপুৰী টেঙনামাৰীত ভাৰতীয় ৰাষ্ট্ৰীয় পতাকা এখনক অপমান কৰা দেখা গৈছে। কি অপমান সেয়া কৈ দিছোঁ। টেঙনামাৰীত যোৱাকালি ঈদৰ দিনাখন এখন টেবুলত ডাইনিং টেবুল হিচাপে ব্যৱহাৰ কৰি পেলাই পতাকাখন ৰাখি পেলাই তাত ঈদৰ ভোজ খাইছে। গতিকে এই তীব্ৰ গৰিহণাযোগ্য। সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ ফালৰ পৰা আমি ইয়াক তীব্ৰ গৰিহণা দিছোঁ। গতিকে এনেকুৱা কাণ্ড এটা হৈছে বহুত লজ্জাজনক বিষয়। এই কাণ্ডক আমি তীব্ৰ গৰিহণা দিছোঁ আৰু ইতিমধ্যে আৰক্ষীয়ে তাত সেই এচাম ব্যক্তিসকলক এৰেষ্ট কৰিছে। গতিকে আৰক্ষীৰ ওচৰত, প্ৰশাসনৰ ওচৰত আমি দাবী জনাইছোঁ, সদৌ অসম গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদত আমি দাবী জনাইছোঁ যাতে ইয়াৰ উচিত তদন্ত হয় আৰু উচিত তদন্ত হয় উচিত শাস্তি। ঘটনাটো এনেকুৱা হৈছে, মানে যোৱাকালি আমি দেখা পাইছোঁ ঈদৰ দিনাই আৰু কি, ৰাষ্ট্ৰীয় পতাকাৰ ওপৰত মানে ভাত খোৱা এটা, এই ৰাষ্ট্ৰীয় পতাকাৰ ওপৰত ভাত খাই আছিল। তো সেইটো আমি দেখা পালোঁ ছ'চিয়েল মিডিয়াত মানে ভাইৰেল হোৱা। তাৰপিছতে আমি খবৰ ল'লোঁ যে এইটো কি হ'ল আৰু কি, ৰাষ্ট্ৰীয় পতাকাকটো এইটো অপমান কৰা হৈছে। সেই উপলক্ষে আমি ৰাষ্ট্ৰীয় বজৰং দলে থানাত বিচাৰি আহিলোঁ যে এইটো তদন্ত হ'ব লাগে, কিয় ৰাষ্ট্ৰীয় পতাকাক মানে এনেকৈ অপমান কৰিব। তো আমি থানাত আহি দেখা পালোঁ যে নাই, তেওঁলোকক অলৰেডি গ্ৰেপ্তাৰ কৰা হৈছে। যিয়ে নহওক, অভয়পুৰী আৰক্ষীক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কুইক একশ্যন কৰাৰ বাবে। কিন্তু আমি দাবী জনাইছোঁ বঙাইগাঁও আৰক্ষীয়ে আৰু অভয়পুৰী আৰক্ষীয়ে যাতে এই মানে দুষ্কৃতিকাৰীক উচিত শাস্তি দিয়ে, যাতে মানে আইনৰ পৰা মানে হাৰি যাব নোৱাৰে। সেইটো আমি ৰাষ্ট্ৰীয় বজৰংদলে দাবী জনাইছোঁ আৰু ক'ব বিচাৰিছোঁ যে ঈদৰ দিনা, পবিত্ৰ ঈদ বুলি কয়, সেইদিনাই কিয় ৰাষ্ট্ৰীয় পতাকাক এনেকৈ মানে অপমান কৰা হ'ল। আৰু যিখিনি মানুহ আছিল সেই মানুহখিনি আমি আহি দেখা পালোঁ, সেই মানুহখিনিতো অশিক্ষিত মানুহ নহয়, শিক্ষিত মানুহ। আৰু শিক্ষিত মানুহ হৈ কিয় ৰাষ্ট্ৰীয় পতাকাক এনেকৈ অপমান কৰিল, যাৰ বাবে নেকি দেশৰ হাজাৰ হাজাৰ সৈনিক শ্বহীদ হ'ব লগা হৈছে। অপমান মানে সেই অপমান আমি ৰাষ্ট্ৰীয় বজৰংদলে কেতিয়াও মানে সহ্য নকৰোঁ। গতিকে আমি দাবী জনাইছোঁ যে এইকেইটা আসামীক যাতে উচিত শাস্তি দিয়ে, তাৰে দাবী জনাইছোঁ। পাঁচ মিনিটৰ কাৰণে দিয়েছিল, তেতিয়া আমাৰ ৰিয়েলাইজ হৈছে লগে লগে আমি এইটো কোনোবাই মানে দুচৰকাৰীয়ে এনেকুৱা কামটো কৰিলে। আমি ফেচবুকত আপোনালোকে চেক কৰিব পাৰে, আমি একচুৱেলি ভুল হৈছিল দিয়াতে, কিন্তু লগে লগে যেতিয়া লগৰবিলাকে কৈ দিছে তেতিয়া আমি কিন্তু লগে লগে তাৰ পৰা আমি গুচাই দিছোঁ। কিন্তু আটকাধীন যুৱক যুৱতীকেইজন ক্ৰমে ৰফিকুল হাছান, ৰছিদুল হক, মেহজেবিন, জাহিদুল ইছলাম, হাছান এম ৰহমান, ৰেজিনা পাৰবিন চুলতানা। ইয়াতে আমি প্ৰথমতে যিখন পতাকা তুলি পেলাই মানে কথা বতৰা চলি আছিলে সেই ফ্লেগখন আমি এতিয়া চিজ কৰিছোঁ আৰু যিকেইজন মানে ইয়াত হেৰি আছিলে তেওঁলোকক আমি এতিয়া সোধপোছৰ কাৰণে থানালৈকে আনিছোঁ। সবিশেষ আপোনালোকক অকণমান পিছত গোটেইখিনি আমি জনাব পাৰিম। তেওঁলোকে ইয়াত সেইদিনাখন কিবা খানা খোৱা বুলি তেনেকৈ আমি ফটোখনৰ ওপৰত বেচ কৰিহে আমি হেৰিখিনি পাইছোঁ। তেওঁলোকে এইটো তেনেকুৱা কিবা এটা হেৰি কৰিছিলে, তেনেকুৱাকৈ পাইছোঁ আৰু। ফটোখনৰ ওপৰত বেচ কৰি তেওঁলোকক সোধপোচ কৰিলোঁ, তেওঁলোকে সেইখন হয় বুলি স্বীকাৰ কৰিছে আৰু সেইখন আমি চিজ কৰিছোঁ। এতিয়ালৈকে আমি পাঁচজনমান পাইছোঁ,
আৰু সেই তেওঁলোকক লৈছোঁ আৰু যিকেইজন আছে গোটেইকেইজনক আমি ষ্টেটমেণ্ট লোৱাৰ কাৰণে হয় ছ'চিয়েল মিডিয়াত আপলোড হ'ল আৰু তাৰ পৰা আমি ছ'চিয়েল মিডিয়াৰ পৰা পোৱাৰ পিছত আমি হেৰি কৰিছোঁ আৰু। বঙাইগাঁৱৰ পৰা ৰাতুল দেৱৰ ৰিপৰ্ট, নিউজ নেক্সট।